তোমাক বৰ ভাল পাওঁ দাদা, তোমাক বৰ ভাল পাওঁ। অসাধাৰণ হৈ সাধাৰণজনৰ মাজত থকা তুমি এক ব্যতিক্ৰমী সত্তা। কপাহতকৈ কোমল হৃদয়ৰ গৰাকী তুমি। বিপদৰ সময়ত আৰ্তজনৰ কাষত থিয় দিয়াজনীতো তুমি। উন্মনা ফাগুনৰ দৰেই তুমি দুৰ্দান্ত প্ৰেমিক মানৱতাৰ। জাতপাতৰ নামত সমাজখন ভাগ হোৱাটো তুমি কাহানিও নিবিচাৰা। তুমি নিবিচাৰা ধৰ্মৰ নামত ভাই ভাইৰ মাজত বিবাদ হোৱাটো। এই স্বাৰ্থপৰ পৃথিৱীত আজিও নিস্বাৰ্থভাৱে কাম কৰা তুমি অক্লান্ত ৰণুৱা। এজাক তমসাৰ মাজতো তুমি এজেলুকা পোহৰৰ ৰেঙনি। আমাৰ দৰে কিমানৰ যে তুমি জীৱনৰ প্ৰেৰণা। তোমাৰ সুৰৰ অমীয়া ধাৰা যেতিয়া শাওনৰ ৰিমঝিম বৰষুণ জাগৈ নামি, তেতিয়া কত যে শুকান মৰুভূমিত এপাহি তেজী গোলাপে প্ৰাণ পাই উঠে, সেয়া চাগে তুমিও নাজানা। তোমাৰ গীতসমূহ এক সঞ্জীৱনী শক্তি দাদা। প্ৰতিটো উজাগৰি নিশা যেতিয়া বিষাদে হেঁচা মাৰি ধৰে, বেদনাই ৰুদ্ধ কৰে, তেতিয়া তোমাৰ গীতৰ কলিত আমি বিচাৰি পাওঁ জীৱনৰ নতুন অৰ্থ। মৰহি যোৱা সপোনবোৰে পুনৰ পিন্ধে সেউজীয়া পোচাক। কেৱল মানুহেই নহয়, আন জীৱকুলৰ প্ৰতিও তোমাৰ সিমানেই মৰম। সিহঁতেও তোমাক বৰ ভাল পায়। গছৰ সতে কথা পাতি আপোন পাহৰা হোৱা দাদা, তুমি সঁচাই অনন্য। তুমি সদায় মুক্ত। তুমি নুবুজা ৰাজনীতিৰ মেৰপাক। সত্যৰ পথিক দাদা, তুমি নাজানা মিথ্যাচাৰ। সেয়ে আমাৰ ভৰসা তুমিয়ে মাথো সদায়। আমি জানো আনে কৰিলেও তুমি আমাক কেতিয়াও প্ৰতাৰণা নকৰা, কাৰণ তুমি সূৰ্য, আৰু সূৰ্য কেতিয়াও ম্লান নহয়। কেতিয়াবা বৰ বেজাৰ লাগে দাদা, যেতিয়া কিছুমানে তোমাক এনেই সমালোচনা কৰে, যেতিয়া কিছুমানে নিজৰ স্বাৰ্থৰ বাবে তোমাক ব্যৱহাৰ কৰিব খোজে। এটা কথা নুবুজো দাদা, সমাজৰ বাবে ইমান ত্যাগ কৰাৰ পিছতো কিয় বাৰু কিছুমানে তোমাক বুজিব নোখোজে? আমাৰ বাবে তুমি ভগৱান দাদা, হৃদয়ৰ এটুকুৰা উজ্জ্বল ৰত্ন। তোমাৰ স্নিগ্ধ হাঁহিত আমাৰ দুচকুৰে বয় অনাবিল আনন্দৰ বন্যা। হৃদয়ৰ নিভাজ কোণৰ পৰা উল্লাসত ভাহি আহে জয় জুবিন দা, জয় জুবিন দা।